मेरी जिंदगी सवारी मुझको गले लगा के बैठा दिया फलक पे मुझे खाक से उठा के নমস্কাৰ বন্ধুসকল, নতুন এটা ভিডিঅ'লৈ স্বাগতম জানাইছোঁ। বন্ধুসকল, আজি আপোনালোকে ভিডিঅ' দেখা পালে আৰু আজি আছিলে আমাৰ মিনি ফাইট এটা, আৰু ফাইটিংটো কেনেকুৱা লাগে আপোনালোকে কমেণ্ট কৰি জনাব আশা কৰিছোঁ। আৰু চাই যদি ভাল লাগিছিলে ভিডিঅ'টো আপোনালোকে প্লিজ আমাক ছাপোৰ্ট কৰিব, অলপ মৰম দিব, আৰু আমাৰ চেনেলটোক ছাবস্ক্ৰাইব যদি কৰা নাই কৰি দিব। আৰু মোৰ চেনেলটো আপোনালোকে নিশ্চয় গম পাইছে ভিডিঅ'টো আপলোড কৰিছোঁ যিটো চেনেল আপোনালোকে ভিডিঅ' চাইছে, আৰু আপোনালোকে চেনেলটো যদি ছাবস্ক্ৰাইব নাই ছাবস্ক্ৰাইব যদি কৰা নাই ছাবস্ক্ৰাইবটো কৰি দিব, বেল আইকনটো অল কৰি দিব। আৰু মোৰ পিছফালে আছে আমাৰ আকাশ ৰঞ্জন অফিচিয়েল, আৰু আমাৰ আকাশ ৰঞ্জন অফিচিয়েলৰ চেনেলটো মই যিটো আপোনাক কৈ দিলোঁ আপোনালোকে ছাবস্ক্ৰাইবটো কৰি দিব, আৰু তেওঁকো মৰম দিব আৰু আমাক ছাপোৰ্ট কৰিব আপোনালোকে। আৰু এনেকুৱা ধুনীয়া ধুনীয়া ভিডিঅ'লৈ আপোনালোকে দেখাবলৈ চেষ্টা কৰিম। আৰু দুজন আছে, আৰু এজনকতো আপোনালোকে চিনি পায় যিজন আপোনাৰ ইনষ্টাগ্ৰামত ভিডিঅ' বনোৱাত আপোনাৰ মানে কিং বুলি ক'ব লাগিব। তেওঁ ভিডিঅ'বিলাক বৰ ধুনীয়া লাগে দেখাত, আৰু আপোনালোকে যদি চোৱা নাই চাব, আমানানী বুলি আপোনালোকে ছাৰ্চ কৰিব আৰু আমানানী আপোনাৰ আহি যাব। আৰু নতুনকৈ এটা আমাৰ ইউটিউব চেনেল আহি আছে, আৰু আমাৰ দাদাজন বহি আছে পিছফালে দেখা পাইছে, আৰু আমাৰ দাদাভাগৰ ইউটিউব চেনেল এটা খোলা হ'ব নতুনকৈ, তেওঁকো মৰম দিব ছাপোৰ্ট কৰিব যাতে আমি আগুৱাই চাওঁ। আৰু আপোনালোকৰ অলপ মৰম আৰু যদি দয়া আছে আমাক ছাপোৰ্ট কৰিব, তেনে আমি আগবাঢ়িব যাম আৰু আপোনালোকক সদায় এণ্টাৰটেইনমেণ্ট কৰি থাকিম। আৰু ফাইটটো চাই কেনেকুৱা লাগিল কমেণ্টটো কৰি জনাব। আৰু আছিলে ভিডিঅ' এৰিছোঁ জয় অসম, আজিমাৰ পৰা শ্বেয়াৰ কৰিব।